হতে হতে বই জীবন নদী জোরে জোরে রই ভাবনার সাথে তুমি আনটো কিডনি চকু তেজ কলিজা সকলো বিকি ঘৰলৈ আহিবা নেকি? ইয়াক চোৱা চিতা কৰিবলে কাৰোবাক আনিবই লাগিব। দেউতা আজি ইমান সোনকালে শুলে যে, গাটো বেয়া নেকি? দেউতাৰ গেষ্ট্ৰিক বেছিকৈ হৈছে, বিছনাত পৰি আছে। আজি তোর মনটো মরা যে, ঘরত কিবা হয়েছে নাকি? নাই, কত কি হওয়া দেখিনি। ঘরত কিবা এটা হওয়া হলে তই জানো গম নেপালি হেতেন। কব নয় নহয়, তই আর দেউতা তলে তলে কিবা ঘটনা ঘটাই থাক। হব হব, ভাত খা। আচ্ছা শুনছুন, কাইলৈ এবাৰ জুৱেলাৰী দোকানলৈ যাব লাগিব। অৰ্ণামেণ্টছবোৰ অৰ্ডাৰ দিব হ'ল নহয়, নহ'লে দেৰি হৈ যাব। ৰেডিমেড ল'লেহে ভাল, 99% গ'ল্ড গেৰাণ্টি থাকে, সোণ ইফাল সিফাল কৰাৰ চান্সেই নাই। ৰেডিমেড নোলোৱাই ভাল নেকি? যদি দাম বেছি লয়? বুদ্ধু, সোণৰ ৰেট একেই, ৰেডিমেডে হওক বা সোণাৰীৰ ওচৰতে হওক। চাৰ্টিফিকেট দিবতো, ইন ফিউচাৰ এক্সচেঞ্জ বা বিক্ৰীও কৰিব পাৰিবি। তেনেহলে ৰেডিমেড অৰ্ণামেণ্টছ লোৱাই ভাল হ'ব। আ অলংকাৰখিনি দেখিবলৈও ধুনীয়া হ'ব। ঠিকেই, বা তোক কথা এটা কম দেই। কি? কাইলৈ আমাৰ গ্ৰুপটো শ্বিলঙলৈ যাম ফুৰিবলৈ। আদিত্য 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 যে, সি পাৰ্টি দিছে। কিন্তু শ্বিলঙলৈ ৰাতিপুৱাই যাম, ৰাতি 8টামান বজাত ঘূৰি আহিম। মোৰ লগত ঋষিও যাব নহয়। হঠাৎ শ্বিলঙলৈ দেউতাই দিব জানো? বিয়াৰ এমাহৰ আগৰ পৰা কইনা বুলি ঘৰৰ পৰা ওলাবই নাপায়। তই মানে লেংটি মাৰা জামানাতে আছ? দেউতাক তই মেনেজ কৰিবি, কিবা প্ৰব্লেম হ'লে আদিত্যৰ ঋষিৰ ফোন নম্বৰ তোৰ ওচৰত আছে। হ'ব দে, যাবি। ভাত খা। ডক্টৰ গ'ল। মই তেখেতক গাড়ীত উঠাই থৈ আহিলোঁ। এনেকুৱা কিবা এটা হৈছে বুলি তুমি মোক খবৰটো দিব লাগিছিলে। মোৰ মনতেই নাহিলোঁ, সেই সময়ত কেৱল ডক্টৰ শইকীয়াৰ কথাহে মনত পৰিল। তেখেতে নাৰ্ছিং হোমত এডমিট কৰিব লাগিব বুলি কিবা চাজেষ্ট কৰিছে নেকি? এতিয়া বৰ্তমান তাৰ সকলোবিলাক নৰ্মেল পাইছে, চিন্তা কৰিব নালাগে বুলি কৈছে। থেংক গড। কিহৰ কাৰণে হৈছিলে? ডক্টৰ শইকীয়াৰ মতে মাইল এটেক এটা হৈছে। এনেকুৱা পেচেণ্টৰ বোলে মাজে মাজে এনেকুৱা হয়েই। একচুৱেলি আদৰ্শদাৰ লগত প্ৰত্যেকটো মোমেণ্টত ছাৰ দৰে লাগি থাকিব পৰা মানুহ এজন লাগে। কথাটো মই চিন্তা নকৰা নহয়, বহুতকে খবৰ দিছোঁ, মই নিজেও বিচাৰিছোঁ, কিন্তু
উপযুক্ত কাকো বিচাৰি পোৱা নাই। ময়ো বিচাৰিম ৰ। আজি কোনো ভাত নোখোৱা নেকি আদিত্য? গৈছো মা। হাত মুখ ধুই ফ্ৰেছ হৈ আহা, মই ভাত বাঢ়ি থৈছো, আহ। পৰিস্থিতিটো দেখিও তোমাৰ লাগিছেনে যে মই ভাত খাব পাৰিম? জি হ'ব লগা আছিল হৈ গ'ল। এটা নিঠৰ মানুহৰ কাৰণে আপুনি এজন সুস্থ মানুহে নিজকে কিয় ইমান কষ্ট দিছে? দৰ্শনা, জানো এ আপোনাৰ সন্তান। মা তুমি যোৱাচোন, আমি গৈ আছো। যোৱা। দেউতা মাৰ কথা মানি নকৰিব প্লিজ। বেছি হিৰোগিৰি দেখুৱাবলৈ গ'লে তোমাৰ সেই 35,000 টকীয়া শাৰী গৈ 300 টকীয়া বগা চাদৰ মেখেলা হ'ব। সন্ধিয়া উভতি আহিব। কথা নাই, বতৰা নাই, হঠাৎ পাৰ্টি। লগন পাৱাৰ্ড বাই নিউট্ৰিস্লিম, সহযোগ কৰিছে হিমালয়া নিম ফেচ ৱাছ, নেৰোলেক সুৰক্ষা, অমুল দ্য টেষ্ট অৱ ইণ্ডিয়া, হকিন্স প্ৰেছাৰ কুকাৰ, মাই এয়াৰটেল এপ, বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ, ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়'ৰ আগৰবাতি। বেছি হিৰোগিৰি দেখুৱাবলৈ গলে তোমাৰ সেই 35,000 টকীয়া শাৰী গৈ 300 টকীয়া বগা চাদৰ মেখেলা হ'ব। তেনেহলে সি যেনেকৈ ডিমাণ্ড কৰে আমি তেনেকৈ ফুলফিল কৰি যাব লাগিব নেকি? ময়ো ইমান কেঁচা খিলাৰী নহয়, এই দাদা ভাই খেতি এনেকুৱা জেগাত ফচাম সাৰা জীৱন চিলৰ ৱালত পেইণ্টিং বনাই থাকিব লাগিব। এই আদৰ্শটোকে মাৰিবলৈ লগাই দি দাদা ভাইক ফচাই দিব লাগিছিল। আদৰ্শ কেতিয়া মাৰিব লাগিলে ভিনদৈয়ে আমাৰ গাতে দুখ জাপি দি কেছ দি দিব, আৰু আজিতো সি চাপা হ'ল বুলি মই ভয়ে খাইছিলোঁ। চোৱা, এইকেইদিন আমি অলপ চাই চিতি খোজ দিব লাগিব, আৰু এই পইচা মৰা কেছটো অলপ ঠাণ্ডা হ'বলৈ দিয়া। কিন্তু আদৰ্শ মৰা হ'লে আমাৰ প্ৰফিট হ'লহেঁতেন। হ'লহেঁতেন, যেতিয়া এক্সিডেণ্ট হৈছিল তেতিয়া মৰা হ'লে। এতিয়া ভিনদৈয়ে দলিল চলিল কাৰ নামত কৈ থৈছে একো ঠিক নাই, আদিত্য আৰু বাইদেউ নামত একো নাথাকিবও পাৰে, সেয়ে অলপ ধৈৰ্য ধৰা। খৰখেদাত ওলটাই আমাৰ ডিগিনহে ফাঁচি লাগিব। এইখন ঘৰৰ পৰা কেনেকৈ টকা উলিয়াব পাৰি তাকে চিন্তা কৰা। তাকেইতো ভাবিছোঁ, বেংকৰ জমাধন আৰু এইদৰে খৰচ কৰিব নোৱাৰি নহয়। দাদা ভাই কি কৰিব পৰা যায় তাকে ভাবিয়ে মোৰ টোপনি নহা হৈছে। মুঠতে মোৰ পইচাও দিবলৈ মন নাই আৰু। তুমিও ভাবা আৰু ময়ো ভাবোঁ, মই পিছে চকু মুদি মুদি ভাবিম। দেউতা তুমি আহি থাকা, মই এইফালে দুটামান ৰাউণ্ড মাৰি গুচি যাওঁ। ঠিক আছে। অ, দিবাকৰ আংকুলক লগ পালে মই ঘৰত নাই বুলি ক'বা। কিয়? তেখেতক মই মাতেখাৰো দিয়া নাই নহয়, আৰু ঘৰলৈও যোৱা নাই। ইয়াতে থাকি মাতেখাৰ নিদিলে বেয়া হ'ব নহয়। এপাক মাৰি আহিবা। চিয়'ৰ, অ'কে, বাই বাই। দিবাকৰটো আজিও নাই, তোৰ মোবাইল নম্বৰটো নাৰাখিলোঁ নহয়, কিবা বেমাৰ আজাৰেই হ'ল নেকি? প্ৰেছাৰটো ল' হৈ আছিল বুলি কৈছিল নহয়।
কাইলে যদি নাহে ঘরলৈকে পাকে তো দেউতা মই যাও বা মই আহিছো যা এই ৰাতিপুৱা ৰাতিপুৱা তই কলৈ যাও শ্বিলঙলৈ যাও ফ্ৰেণ্ডছবোৰৰ লগত Wait, wait, I'm coming within 2 minutes. Bye, bye. Ba, moi jaan. Bhal koi jabi. Okay, bye, bye. Athat tai Shillong gol je? Tai college or kiba projector kaam ase neki? No hoy. Kulendot aoi horu loratoe kiba party dise. Taloi goise. Hondhya ubhoti ahibo. Kotha nai botora nai athat party. একো নহয় দিয়া লগৰবিলাক গৈছে নহয় দেউতা তোমাৰ গাটো আজি বেছি বেয়া নেকি তেনেকুৱা একো নহয় খালি অলপ দুৰ্বল দুৰ্বল লাগি আছে এনেকৈ নিজকে ৰুগীয়া কৰি কিনো পালা দেউতা মোলে ৰঙা চাহ কাপ আনছো দিছো ৰবা দেউতা তোমাৰ প্ৰেছক্ৰিপচনখনত চাৰিবিধ দৰৱৰ কথা লিখা আছে তুমি দেখোন তিনিবিধহে খাই আছা কালি এটা দৰৱ ফাৰ্মাচীখনত নাপালো আটাইকেইটা খালেহে ভাল পাবা মই বাৰু আনি দিম ৰবা হ'ব দে মোৰ ডায়েৰীখন লৈ আছো বহি বহি কাক কাক মাতিব লাগে লিষ্টখনকে বনাই পেলাম ঠিক আছে আজি খোজ কাঢ়িবলৈ এপাক ওলাই যাব পৰা হ'লে ভাল আছিল কিন্তু খোজটো পেলাওঁতে পেটটো খোজ মাৰি ধৰে নহয় এইখন লোৱা কইনাঘৰত একো প্ৰব্লেম নহল নাই বঢ়িয়াকৈ মেনেজ দি আহিছো পিছে তুমি তোমাৰ ঘৰত কি বুলি কলা সেম ষ্টৰী সকলো আদিত্যৰ ওপৰত খালি সি দুখা নিদিলে হল ধেত সি তেনেকুৱা ল'ৰা নহয় তাৰ মানে মই কেনেকুৱা ল'ৰা তুমি তোমাৰ জান দিল কা টুকুৰা আখো কা নূৰ কাহিনুৰ কা হীৰা হ'ব হ'ব আয়ো মোৰ বেটাটো আজি ইয়াত থাকি যোৱা হ'লে বিৰাট ভাল লাগিলে হয় নাই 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 সেইবোৰ নাভাবিবা মই মৰি যাম ধেমালি কৰিছো আজি মই ড্ৰাইভ কৰিম হ'ব অফ কোর্স ৱাই নট সাবি বোলা আপুনিতো ঘৰ নাথাকেই আপুনি ঘৰ নথকা অৱস্থাত মামা মামীয়ে পেহী মাহীৰতে চিত্ৰাক বাকী দিয়ে সিমান আশা নকৰিবা আপোনাক কেইটামান কথা ক'বলগীয়া আছে কি কথা মামা মামীৰ কথা মামা মামী কেনেকুৱা ধৰণৰ কথা আপুনিতো ঘৰ নাথাকেই আপুনি ঘৰ নথকা অৱস্থাত মামা মামীয়ে বিভিন্ন কায়দাৰে মামা মামীয়ে অ' আকৌ কি বিভিন্ন কায়দাৰে Stop!
বর্ডার পার হয়ে বাংলাদেশে সোমায় আহে। আমার বিএসএফ জওয়ানের চকু হেন চড়াই দরে ফা ফা আগে বর্ডারের চকু রাখে। খুয়া বুয়া হাগা মুতা সব বন্ধ, মাত্র ডিউটি দেখার বাবে। আমি কার বাবে মোর জানে, যাতে আপনাদের হান্তিরে ঘর শুব পারে, খাব পারে, ফুরিব পারে, তার সুরক্ষার বাবে আমার বলদান। আমার বলদানত কি পাও? একটা মেডেল আর 2 লাখ টাকা পরিয়ালের কারণে সাহায্য। রাতিপুয়ে বেমার উকালেই নে, ঘরত মই বেমার হলেও এই দরে সাধন এনেকৈ এনেকৈ বর্ডারত পহরা দিও। টোপনি ধরিল চকুত ভূত জলকে হানি ল, তথাপিও চকু জীব খাব নিদ। ও বিএসএফ বন্ধ কর না, দেখিছে দেখিছে তো বাংলাদেশি গরু সুর সিহতে আমার গরুবুর লই যায়, সকল গরুয়ে নহয় বাইক করার খর্গ সকল লই যায়। ইহতক মই হুদাই নেরু, ইহতো এটা সময় জাহাদি হয় সিপাহিও হামলা। মামা মামি বিভিন্ন কাইদারে। ও চিত্রা আর ঋষি শিলং যাওয়ার কথা আসলে নয়, মোক এটা ফোন নকরিলে যে মই এটা ফোন করেছ। মা দেউতাই নিজকে কি করে ললে তুমি দেখি আসা ন? কিয় মা কিয়, আন পরিয়ালৰ নিচিনা আমার পরিয়ালটোৱে কিয় সুন্দরকৈ দিন কটাব নোৱাৰে? তুমি কৈছিলা নহয় তোমার গহনাখিনি ডাঙৰ বিপদ নহলে বিক্রী নকৰিবলৈ, কিন্তু মই ভাবো এতিয়া সেই সময় আহি গৈছে। গহনাখিনি বন্ধকত থৈ টকাকিটা পালেহে চিত্রার বিয়াখন ভালদরে পাতিব পৰা যাব। দেউতার পেনশনের কামটো হল, তথাপিও সরকারি কাম নহয়, পয়সা কেটা পাওঁতে দেরিও হব পারে। মালিনী মালিনী, এই বসুন ব। মই কিন্তু ভাবি ভাবি 150 জনের নাম লিখিল, 300 মান মানুষ হবই বুঝছ। চাচুন চা লিস্টখন। দেউতা জুনুকা পেহীহতর ফেমিলিটো ধরাই নাইছুন। ছে হয়তো মই পাহরিছিল, আর কোন কোন এরিব নোৱাৰা মানুহৰ নাম বাদ পৰিছে তই মনত পেলাবিছ। পাতলি মাহীহতর মহাখতর ভাইয়েকহতকো মাতিব নালাগিব জানো? এরা সিহত কেটায় অন্তত বিপদে আপদে খবর এটা লয়। বাকি ঠিকই আছে, মোৰ ওচৰতো এখন লিষ্ট আছে, মিলাই চাম ৰবা। মানুহবোৰক মতাটোহে এতিয়া, ঘৰলৈ যাব নোৱাৰা মানুহবোৰক ফোনত মাতিলে কথাটো বেয়া হ'ব নেকি? তামোল পাণ নিদি ফোনত মাতিলে বেয়া পায় কি জানি? নাপায় দিয়া, তোমাৰ স্বাস্থ্যৰ কথা জানিয়েচোন। মই মানুহ মাতি ফুৰিলে বাকীবোৰ কাম কেনেকৈ হ'ব কোৱাচোন। ঠিকে ঠিকে, এৰা অকণকে ৰভাখন দিবলৈ কওঁ। পেহী মাহীহঁতে চিত্ৰাক বাকি দিয়ে, সিমান আশা নকৰিবা, নিজে গোটাব লাগিব। এনে কথা খাৰহে কৈছো, তুমি অলপ সময় অকলে অকলে থাকা দেই, মই ওলাই যাবলগীয়া আছে, তোমাৰো দৰ বান্ধিবলগীয়া আছে নহয়। ঐ মোৰ আলমাৰিতে কুৰ্তাটো আছে, লৈ আহ। সেইকেইটা চুবলৈ মন নাযায় দেখোন। তাকেইতো, তুমি ফেচবুকতো নাই আৰু তোমাৰ মোবাইল নাম্বাৰটো নাই। মোবাইল লোৱা বেছিদিন হোৱা নাই নহয় মোৰ। ও তুমি যে মোক নাম্বাৰটো দিছিলা, বিচাৰি বিচাৰিহে ছেভ কৰিছো। চিত্ৰা আৰু ঋষিয়ে ছিলোন এনজয় কৰি আছে, আৰু তই এটা ট্ৰেজেডি ফালিছ, তোৰ কাম নাই ন?
ট্ৰেজেডি ফলা নাই অ কথাবোৰ সিহঁতক কল এটা কৰোঁ নেকি লগন পাৱাৰ্ড বাই নিউট্ৰিশ্লিম সহযোগ কৰিলে হিমালয়া নিম ফেচ ৱাছ নেৰোলেক সুৰক্ষা অমুল দ্য টেষ্ট অফ ইণ্ডিয়া হকিন্স প্ৰেচাৰ কুকাৰ মাই এয়াৰটেল এপ বিপ্লান চেলুন চিক্ৰেট হেয়াৰ কালাৰ ইউ আৰ শ্বাইনিং আৰু চাইকেল পিয়'ৰ আগৰবাতি।